নমস্কাৰ সকলোলৈকে মোৰ অন্য অতি শৰ্ট ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। এয়া চাওকচোন, নেচাৰ আপোনালোকৰ বাৰু ভাল লাগেনে? মোৰ হ'লে নেচাৰেল পৰিৱেশবিলাক বহুত বেছি ভাল লাগে দেই। প্ৰকৃতিৰ মাজত থাকি নিজকে বহুত সুখী অনুভৱ কৰোঁ। যিমানেই মনটো বেয়া লাগি নাথাকক কিয়, এইবিলাক এনেকুৱা পৰিৱেশ দেখিলে মনটো বহুত বেছি আনন্দ দিয়ে। চাওকচোন, মই এফালে গৈছিলোঁ, এই পৰিৱেশটো দেখি ইমান বেছি ভাল লাগিলে, মই এটা ক্লিক কৰি থলোঁ। আপোনালোকেও শেষলৈকে চাবচোন দেই, আৰু মৰম দিবলৈ নাপাহৰিব। এইদৰে চাই থাকিব আৰু ভাল পালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।